মাত্র বেটাক স্কুল পঠালো আর এফালে ঘরতে কাম পড়ি আছে ভাবিল এটা ভিডিও আরম্ভ করবো আজি কেবাদিনের পর ভালকে ভিডিও দিব পারা নাই আসলে মোর গাটো ইমান ভাল নয় আপনাদের হয়তো মোর ফেসটো দেখি অনুমান করবো পারিছে আসলে মানে ডক্টর দেখাইছো কিন্তু একু এনেকে ডাঙর প্রবলেম পোৱা নাই খালি গ্যাসের প্রবলেম আর ক্যালসিয়াম এনেকে কমিছে বলে কৈছে কিন্তু ভালকে এটা ময়ে গম নাই পা কি বেমার হয়েছে তো মানে আকো ভাবিছো বেলেগ ডক্টর দেখাম আর কি হয়েছে মানে ভালকে জানি ললে আপনার কম বারু আর এটা ঘর কামবিলাক কৰি লওঁ আৰু আজি ব্লগ নিচিনাকে আৰম্ভ কৰিছোঁ আপোনালোকে হয়তো সবে ভাল নাপাব পাৰে এতিয়া ৰুটি বনাই খুৱাই পঠালোঁ আমাৰ কাৰণে ৰেডি কৰাই আছে দুটো এতিয়া ৰুটিকে বনামগে মানে ঠাণ্ডা দিনত কি হয় ৰুটি খাই ভাল পায় আমাৰ ঘৰত আৰু বিশেষকৈ ৰুটিয়ে বেছি খায় তো এতিয়া মই ৰুটি চুটি খাই মেলি ৰাতিপুৱাৰ কামখিনি আজৰি হৈ লওঁ তাৰপিছত আপোনালোকক যি পাৰোঁ দেখুৱাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সেইকলৈকে চাওক ৰাতিপুৱাৰ কামখিনি কৰি আজৰি হ'লোঁ আৰু এতিয়া বনাবলৈ লৈছোঁ দুপৰীয়া সাজ আৰু আজি ভুল আছিলে আৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কি হয় ভুল জিকা এনেকুৱা বস্তুবিলাক দেখিলে খাবলৈ নিবিচাৰে আজি ভাবিছোঁ অলপ কিবা মিক্স কৰি বনাওঁ যাতে সি মানে খায় আৰু আৰু ল'ৰা ছোৱালীয়ে কি হয় চয়াবিন খাই খুবেই ভাল পায় আৰু তেতিয়া মই ভাবিছোঁ আজি বুলখিনি চয়াবিন দিয়ে বনাওঁ এয়া প্ৰথমতে চয়াবিনখিনি গৰম পানী তিয়াই ৰাখিছিলোঁ ফুলি গ'ল এতিয়া মই তেলত হালধি আৰু নিমখ দি অকণমান ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ যেতিয়া ফ্ৰাই কৰা হৈ গ'ল তাৰপিছত উঠাই ল'লোঁ এতিয়া পুনৰ আৰু অলপমান তেল দি দিলোঁ তেলখিনি গৰম হোৱাৰ পাছত পিঁয়াজ আৰু জলকীয়া দি দিছোঁ পিঁয়াজ আৰু জলকীয়াখিনি অকণমান ভাজি নহৰু অকণমান খুন্দি দি দিছোঁ আৰু আজি বেলেগ মছলা নিদিওঁ এতিয়া নহৰুখিনি কেঁচা গোন্ধ যোৱাৰ পাছতে বিলাহী দি দিলোঁ বিলাহীখিনিত অকণমান নিমখ দি দিছোঁ মানে বিলাহীখিনি সিজিবলৈ পাছত আকৌ দিব লাগিব বিলাহীখিনি যেতিয়া ভালকৈ সিজি গ'ল তাতে দি দিলোঁ হালধি আৰু ৰেড চিলি পাউডাৰ আজি কোনো মছলা ব্যৱহাৰ নাই কৰা এনেকেই চব্জিখন খাই ভাল লাগে বেলেগ মছলা নিদিলেও হয় আৰু এতিয়া প্ৰথমতে আলুখিনি দি অকণমান ভাজি লৈছোঁ আৰু মানে কি হয় আজিকালি আলুখিনি বহুত সিজিবলৈ দেৰি লাগে সেইকাৰণে ভাবিছোঁ অকণমান প্ৰথমতে সিজাই লওঁ ভুলখিনি নহ'লে পটককৈ সিজি যায় আৰু এইফালে দিলোঁ আলুখিনি অকণমান সিজাৰ পাছত চয়াবিনখিনি দি এতিয়া পুনৰ ভালদৰে অকণমান ভাজি তাৰপিছত ভুলখিনি দি দিলোঁ আৰু প্ৰয়োজনমতে নিমখ দি দিলোঁ আৰু আৰু এই চব্জিখনত বেলেগ একো কষ্ট কৰিবলগীয়া নাই একেবাৰে চিম্পল হয় এতিয়া ঢাকনিখন উঠাই মাজে মাজে লৰাই লৰাই এয়া ভালদৰে সিজাই ল'লোঁ আৰু ইয়াত পানী দিবলৈ নালাগে এই ভুলৰ পানী ওলাই তাতে ধুনীয়াকৈ সিজি যায় আৰু এয়া ফাইনেলি ভুল আলু আৰু চয়াবিনৰ চব্জিখিনি ৰেডি হৈ গ'ল এয়া আছিল আজিৰ ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই